Hello guys, once again welcome back to my channel Jack and Jill Gyan. এখন ইংলিছ কনভাৰচেশ্যনৰ পাৰ্ট 2 হয়। ইয়াৰ আগতে তোমালোকে পাৰ্ট 1 2 কৰোৱা হৈছে। যদি তোমালোকে পাৰ্ট 1 খন দেখা নাই তেন্তে মোৰ ডেসক্ৰিপচন বক্সত লিংকটো দিয়া আছে, গৈ চাব পাৰা। তেন্তে বলা আজি পাৰ্ট 2 ষ্টাৰ্ট কৰোঁ। প্ৰথম সেন্টেন্সটো হৈছে তুমি ক'ত আছা? Where are you? মই ঘৰত আছোঁ। I am home. এখন সেন্টেন্স তোমালোক এনেকৈও ক'ব পাৰা I am at home. মই হস্পিটেলত আছোঁ। I am at hospital. যদি তোমালোকে হস্পিটেলৰ ভিতৰত আছা তেন্তে তোমালোকে ক'বা I am in the hospital. আৰু হস্পিটেলৰ ওচৰৰ পাজৰে আছা তেন্তে তোমালোকে I am at hospital বুলি ক'ব পাৰা। মই স্কুলত আছোঁ। I am at school. I am at school. তেওঁ এতিয়া ক'ত আছে? Where is he right now? তেওঁ এতিয়া ৰুমত আছে। He is in the room right now. He is in the room right now. তেওঁ এতিয়া গাড়ীত আছে। He is in the car. He is in the car. তেওঁ কাৰ্যালয়ত আছে। He is in the office. He is in the office. তাই ক'ত আছে? Where is she? Where is she? তাই বজাৰত আছে। She is at the market. She is at the market. তাই বাছ ষ্টপত আছে। She is at the bus stop. She is at the bus stop. সিহঁত ক'ত আছে? Where are they? Where are they? সিহঁত মুভি থিয়েটাৰত আছে। They are at the movie theater. They are at the movie theater. সিহঁত বাহিৰত আছে। They are outside. They are outside. সিহঁত পাৰ্টিত আছে। They are at the party. They are at the party.